আৰু কেনেদৰে আছে সংগীতা ওয়ালিউলৰ দুই তুলনীয়া সন্তান বৰ্তমান সুস্থ যদিও সংগীতাৰ নাম শুনিলেই পুত্ৰ সন্তানটি আৰম্ভ কৰে টেবুলত ঢকিয়াবলৈ সিসিটিভিত বন্দী হোৱা নিৰ্যাতনৰ প্ৰতিটো দৃশ্যৰ বিৱৰণ শিশু সুৰক্ষাকৰ্মী মিগুৱেল দাসৰ চিকিৎসক দম্পতিয়ে নিৰ্যাতন চলোৱা দুই তুলনীয়া সন্তান বৰ্তমান আছে শিশু গৃহতে শিশু গৃহত শিশু দুটিয়ে খেলিছে কথা পাতিছে ভালকৈ খাইছে পিছে ঘটনাৰ এমাহ পাৰ হৈ যোৱাৰ পিছতো সংগীতা ওয়ালিউলৰ নাম শুনিলেই উচপ খাই উঠে শিশু দুটিয়ে দৌৰি গৈ আৰম্ভ কৰে টেবুলত ঢকিয়াবলৈ কন্যা শিশুটিয়ে কয় শিশুক সংগীতাৰ দৰে মাৰিব নালাগে কন্যা শিশুটিৰ এইষাৰ কথাই আচলতে স্পষ্ট কৰে কেনে ধৰণৰ নিৰ্যাতন চলোৱা হৈছিল দুই শিশুক বৰৰ বিষয়ে কৈ তেওঁলোকে ক'ব নোখোজে যোনজন ল'ৰা আছে তেখেতে একদম খং উঠি যায় তেখেতৰ খুব খং উঠে দূৰত গৈ তাই টেবুলখন মৰা ষ্টাৰ্ট কৰে ছোৱালীজনীয়ে কি কৰে দূৰলৈ গুচি যায় অকণমান ক'ব নোখোজে কিন্তু যেতিয়া মানে হেৰি কিবা যদি আমি এই সুৰক্ষিত অসুৰক্ষিত স্পৰ্শৰ বিষয়ে বুজাওঁ বা যে শিশুসকলক মাৰিব নালাগে কোনো সেইবিলাকৰ কথা কওঁ তেতিয়া সদায় মানে কন্যা শিশুগৰাকীয়ে কৈ উঠে যে সংগীতাই সংগীতাৰ নিচিনা মাৰিব নালাগে সত্যক ৰুধিব নোৱাৰি অপকৰ্মক লুকুৱাব নোৱাৰি সংগীতাৰ প্ৰতিটো অপকৰ্মৰ দৃশ্য বন্দী হৈছিল নিজে স্থাপন কৰা চিচিটিভি কেমেৰাত আনকি হাইটেক চিচিটিভি কেমেৰাত কেৱল দৃশ্যই নহয় আবদ্ধ হৈছিল শব্দও মুঠতে হাইটেক চিচিটিভিয়ে মুখাৰ আঁৰৰ মুখা খুলিলে সংগীতাৰ চিচিটিভিত বন্দী হোৱা প্ৰতিটো দৃশ্যৰ প্ৰাগ নিউজত বিৱৰণ দিলে অসম আৰক্ষীয়ে নিয়োজিত কৰা শিশু দুটিৰ ছাপৰ্ট পাৰ্চন মিগুৱেল দাসে গৰম খন্তি লগাই দিয়া অৱস্থাত শিশু দুটিয়ে প্ৰচণ্ড চিঞৰে নাৰীৰ নামত কলংক মাতৃৰ নামত কলংক সংগীতাৰ তেতিয়াও হৃদয় নগলে শিশু দুটিয়ে বমি কৰিলে সেই বমি খাবলৈ দিয়াৰো দৃশ্য বন্দী হৈছে চিচিটিভিত কিবা ভুল কৰিলে নগ্ন অৱস্থাত ক্ষমা খুজিবলৈ বাধ্য কৰোৱাই তিনিবছৰীয়া কণমানি চিচিটিভি ফুটেজ যিবিলাক আৰক্ষীয়ে সংগ্ৰহ কৰিছে তাতে দেখা পোৱা গৈছে যে বিভিন্ন ধৰণৰ নিৰ্যাতন চলোৱা হৈছে দুগৰাকী শিশুৰ ওপৰতে আপোনালোকে হয়তো কিছুমান প্ৰচাৰ কৰিছিলে বমি খাবলৈ দিয়ে তাৰপিছত গৰম টাৱাত এনেকে খন্তি গৰম কৰি পেলাই শিশুগৰাকীৰ গুপ্তাংগত লগাই দিয়া হৈছে তাৰপিছত শিশুগৰাকীক নগ্ন অৱস্থাত তেওঁক মানে গালাগালি কৰা হৈছে ক্ষমা খুজিবলৈ মানে বলপূৰ্বকভাৱে ক্ষমা খুজিবলৈ কোৱা হৈছিলে কিছুমান ভিডিঅ'ত চ' সেইবিলাক ওলাই পৰিছে চিচিটিভি কেমেৰা আমি যোনবিলাক দেখিছোঁ সেইবিলাকত একদম মানে যেতিয়া চিঞৰ বাখৰ লগাই দেখোঁ শিশুগৰাকীয়ে মানে তাই দূৰৰ পৰা চিঞৰ বাখৰ লগাই নাই কিন্তু কোনো তাইৰ কথা নুশুনে তাক একদম বলপূৰ্বকভাৱে ধৰি গৰম খন্তি লগাই দিয়া হয় গাত মেডিকেল ৰিপৰ্টত স্পষ্ট যৌন নিৰ্যাতনৰ চিন মুঠতে চিকিৎসক দম্পতীৰ বিৰুদ্ধে যাৱতীয় সকলো প্ৰমাণ লাভ কৰিছে মহানগৰ আৰক্ষীয়ে অতি শীঘ্ৰেই আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ নেতৃত্বত দাখিল কৰিব এখন শক্তিশালী চাৰ্জশ্বীট মেডিকেল ৰিপৰ্ট যোনখন আহিছে সেইখন খুব এটা মানে ষ্ট্ৰং এখন ৰিপৰ্ট আহিছে য'ত শাৰীৰিক আৰু যৌন নিৰ্যাতনৰ তাতে চিন পাইছে একদম ক্লিয়াৰলি পাইছে সেইখন অতি স্পষ্ট ইনভেষ্টিগেশ্যনটো অতি শক্তিশালী হৈ উঠিছে আৰু কমিশ্যনাৰ অফ পুলিচ শ্ৰী নিগান্ত বৰাও খুব এইটো পাৰ্চনেলি এই কেছটো চাই আছে কাৰণ সকলোৱে আশা কৰিছে চিকিৎসক দম্পতীয়ে লাভ কৰক কৰ্মৰ ফল ইপিনে চাৰগেচীৰ অবৈধ ব্যৱসায় চলোৱা কেইবাজনো চিকিৎসকক সোধপোছ কৰিছে মহানগৰ আৰক্ষীয়ে ভিডিঅ' জাৰ্নেলিষ্ট বিজয় লক্ষ্মীৰ সৈতে ববিতা গগৈ প্ৰাগ নিউজ গুৱাহাটী